আমি সিঙ্গল মানুহ ভাই, আমি কৰবাত যাবলৈ না কাৰোবাৰ পাৰ্মিশ্যন ল'ব লাগে, না কাৰোবাৰ হাখনত থাকিব লাগে, আমি বিন্দাস থাকো বিন্দাস। এই ফেচবুক ইনষ্টাগ্ৰাম আদিত ছোৱালী পতাই বিয়া পাতিলে সেইটোক আমি বিয়া বুলি নকওঁ, অনলাইন শ্বপিং বুলিহে কওঁ। ক'ত বিজি আছিলা? বাহিৰত ওলাই যাওঁতে মোক কিয় সোধা নাই? ফেচবুকৰ পাছপৰ্ট দিয়া। এইবোৰ টেনচনৰ পৰা মই একেবাৰেই মুক্ত। ৰাতি 12 বজাৰ পিছত কিছুমানে ট্ৰেজেডি ফেলে আৰু কিছুমানে প্ৰেমিকাৰ লগত কথা পাতে আৰু মোৰ ভূতলৈ চিৰিংকৈ মনত পৰে। হাতত টকা নাই কাৰণে ভিক্ষাৰী বুলি নাভাবিবা, লাখ টকীয়া কিডনী লৈ ঘূৰি আছোঁ। জীৱনত কেতিয়াও দুটা বস্তুৰ পিছত নদৌৰিবা, বলদ গৰু আৰু ছোৱালী, কাৰণ দুইটাই লাত মাৰে। চাহৰ লগত মাকে এখন বিস্কুট দিলে চিঞৰি উঠা ল'ৰাটোৱে কয়, জান মই নিজে নাখাই তোমাক খুৱাম, তোৰো লবেই হয় চাগে। কিছুমান ছোৱালীয়ে বয়ফ্ৰেণ্ড বিচাৰি নাপায় আৰু কিছুমান বোৱাৰীয়ে অ'ত যে বয়ফ্ৰেণ্ডবোৰ পায়। অসমীয়াত ঠাণ্ডা, ইংলিছত কুল, অ' মাইনা তোমাৰ নিচিনা নাই কোনো বিউটিফুল। ছোৱালী আৰু ছাগলী দুইটা একেই, সকলো উদং কৰি গুচি যায়।